এইবাৰ সিডলি কাৰ কাৰ দখললৈ যাব সিডলি সিডলিত এইবাৰ তিনিকুনিয়া যুঁজ সিডলিত UPPLৰ প্ৰাৰ্থী নিৰ্মল ব্ৰহ্ম সিডলি দখলৰ যুঁজত BPFৰ শুদ্ধৰাম বসুমতাৰী কংগ্ৰেছৰ প্ৰাৰ্থী সঞ্জীৱ ৱাৰীও এইবাৰ ভোট যুঁজত এই তিনি প্ৰাৰ্থীয়ে এতিয়া সিডলিৰ ভোটাৰৰ কাষে কাষে দৌৰিছে শাসকীয় মিত্ৰজোঁটৰ অংশীদাৰ UPPLৰ প্ৰাৰ্থী এইজন নিৰ্মল ব্ৰহ্মই দাবী কৰিছে সিডলিত অক্ষত থাকিব UPPLৰ হাতত 70,000 ভোটাৰৰ ব্যৱধানত জয়ী হ'ব UPPL টার্গেটটো আমি ব্যৱধানটো হৈছে নট লেছ দেন 70,000 নট লেছ দেন আৰু ইটোৰ পৰাই গম পোৱা যায় এতিয়া আমি ৰাইজৰ ওচৰত গৈ আছোঁতো ৰাইজে নিজে নিজে ৰাইজে ভোটাৰ ৰাইজে কৈ আছে কি এতিয়া আমি কংগ্ৰেছক দিলে বা কি হ'ব বা BPFক দিলে বা কি হ'ব কাৰণ তেওঁলোকৰতো কাউঞ্চিলতো চৰকাৰ নাই সহযোগিতাও তেনেকুৱা নাই দিছপুৰতো নাই কেন্দ্ৰতো নাই সমস্যাবহুল সিডলিৰ বাবে কাম কৰাৰ মন UPPL প্ৰাৰ্থী নিৰ্মল ব্ৰহ্মৰ ভূটানৰ পৰা অহা খানামাকা নদীটো প্ৰটেকশ্যন কৰিছিলে কিন্তু মজবুতভাৱে পাৰ নথকাৰ কাৰণে আমাৰ কাউঞ্চিলে কৰিছিলে যদিও মানে এইটো ভাঙি গ'ল গতিকে মই যদি জিকি যাওঁ ইয়াৰ সম্পৰ্কে মই মানে বিভাগীয় যিজন মন্ত্ৰী আছে আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া তেখেতৰ লগত এপইণ্টমেণ্ট লৈ পেলাই মই এই সমস্যাৰ সম্পৰ্কে মই আলোচনা কৰিম চাৰিখন দলংটো ইতিমধ্যে আমি কৰিবই লাগে বুলি কোৱা হৈছে আৰু কৰিম এইটো 13 নৱেম্বৰৰ উপনিৰ্বাচনৰ বাবে সাজু হাগ্ৰামা মহিলাৰীৰ BPF দল সিডলিত BPFৰ প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰী BPF প্ৰাৰ্থী শুদ্ধৰামৰ দাবী পূৰ্বে এপচুৰ আন্দোলনত অংশগ্ৰহণ কৰা শুদ্ধৰাম বসুমতাৰীক এইবাৰ সিডলিৰ ৰাইজে দিছপুৰলৈ পঠিয়াব ৰাইজে অলৰেডি গম পাইছে এই 4.5 বছৰত সবেই দেখা পাইছে সেইকাৰণে অতিষ্ঠ হৈ গৈছে যাৰ ফলত এতিয়া BPF মুখী হৈছে এতিয়া আমাৰ লগত বহুত বিৰোধী দলৰ সদস্যও আহি আছে তেওঁলোকে নিশ্চয় ভোট দিব তো খেলিম মই সাজু আছো ৰাইজৰ কাৰণে মই কাম কৰিবলৈ ওলাইছো BPF প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰীয়ে সিডলিৰ বাবে এক মাষ্টাৰ প্লেনো ইতিমধ্যে প্ৰস্তুত কৰিছে বুলি সদৰি কৰিলে News18ৰ সন্মুখত মই ডাঙৰ ডাঙৰ এইটো কৰিম সেইটো কৰিম বুলি নকম এই মুহূৰ্তত আমি প্ৰায়ৰিটি বেচিছত যাম ৰাইজৰ লগত আলোচনা বিলোচনা কৰি কি কৰিব লাগে নালাগে সেইটো মই থিৰাং কৰিম আমাৰ BTC ইয়াত বাহিৰৰ মানে BTCৰ বাহিৰৰ বহুতখিনি যুৱক যুৱতী চাকৰি সোমাইছে হৈৰাজ BTC বাসী বহুত কমে পাইছে মানে এইটো এটা ডাঙৰ এটা ইছ্যু কিন্তু ইপিনে কংগ্ৰেছ প্ৰাৰ্থী সঞ্জীৱ ৱাৰীও সমষ্টিটোৰ ভোটাৰ ৰাইজৰ কাষ চাপিছে বিচাৰিছে ভোটাৰ ৰাইজৰ সঁহাৰি উল্লেখযোগ্য যে এইবাৰ সিডলিৰ উপ নিৰ্বাচনত 2,17,236গৰাকী ভোটাৰে 13 নৱেম্বৰত ভোটাধিকাৰ সাব্যস্ত কৰি নিৰ্ণয় কৰিব আচলতে সিডলিৰ প্ৰতিনিধি হিচাপে কোন যাব দিছপুৰলৈ সিডলিৰ পৰা কেমেৰাত সঞ্জয় বৰাৰ সৈতে উপানন্দ শৰ্মাৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ